বনাই সম্পূৰ্ণ হৈ গ'ল আৰু এখন ঘৰ মোৰ যোনটো প্ৰথম প্ৰজেক্ট আছিল ঘৰ বনোৱা এখন ঘৰে আছিল কিন্তু মই আপোনালোকক আপডেট দিবলৈ পৰা নাছিলোঁ কাৰণ মই বেলেগ ঘৰ বনোৱাত ব্যস্ত হৈ গৈছিলোঁ কিন্তু অৱশেষত ঘৰ বনাইও সম্পূৰ্ণ হৈ গ'ল লেপিও হৈ গ'ল সেইকাৰণে আজি মই এই ব্লগটো কৰিছোঁ আপোনালোকক দেখুৱাবলৈ যে মোৰ প্ৰথম প্ৰজেক্ট যোনটো মই হাতত লৈছিলোঁ ঘৰ বনাবলৈ সম্পূৰ্ণ হৈ গ'ল বুলি কেইদিনমানৰ আগতে লেপি শেষ হৈছে যিহেতু সেইকাৰণে যদি আপোনালোকে ভালকৈ চাই একদম ফ্ৰেছ হৈছে দেখিছে ফ্ৰেছ হৈ আছে তো এই লেপা কামখিনিও দেখাই দিলোঁ আৰু এখন মোৰ প্ৰথম ঘৰ হৈছে যোনখন ঘৰ মই আপোনালোকক লেপি থকা দেখাই আছোঁ বা লেপি সম্পূৰ্ণ হৈ থকা দেখালোঁ আৰু এইফালে চাই লওক পূৰা লেপি মানে শেষ হ'লগৈ আৰু দেই এই লেপি শেষ হ'লগৈ মোৰ যদি আপোনালোকে প্ৰথম ব্লগটো চাইছিল তেনেহ'লে আপোনালোকে নিশ্চয় ঘৰখন দেখা পাইছিল য'ত এই ঘৰখনৰ অৱস্থা খুবেই বেয়া হৈ আছিল বেৰখন একদমেই ঢাল খাই আছিল ভাঙি আছিল ওপৰৰ পৰা পানী পৰিছিল আৰু ঘৰৰ ভিতৰৰ অৱস্থা খুবেই বেয়া হৈছিল আৰু ঘৰটো খুবেই চাপো আছিল কিন্তু আমি ইয়াত বহুতখিনি চেঞ্জেছ কৰা হ'ল মোৰ যিহেতু প্ৰথম প্ৰজেক্ট আছিল মোৰ ইমান ঘৰ বনোৱা একো আইডিয়া নাছিল তথাপিও যিমানখিনি পাৰিলোঁ আমি ভালদৰে ঘৰখন বনাবলৈ চেষ্টা কৰিলোঁ সেইকাৰণে ঘৰখন ওখ কৰি দিয়া হ'ল যদি আপোনালোকে এইটো ছাইডত চাই ছালখিনি বহুত বাহিৰলৈ ঠেলি দিয়া নিচিনা কৰিলোঁ কিয় দিয়া হৈছে যাতে বৰষুণ যদি পৰে বৰষুণৰ চিটিকনি যাতে ভিতৰৰ ফালে নাহে সেইকাৰণে বহুত স্পেচ দি পেলাই আমি চালিখন বহল কৰি দিলোঁ ঘৰখনৰ ভিতৰৰ অৱস্থা মোৰ আগৰ ব্লগটো চাব মই ক্লিপ এড কৰি দিম একেখিনিয়ে কথা কেনেকুৱা অৱস্থাত আছিল এতিয়া কেনেকুৱা হ'লগৈ আহক এইফালে কি চেঞ্জেছ হ'ল যেনেকৈ নিশ্চয় আপোনালোকে বিছনাখন দেখা পাইছে এইফালে বিছনা এখন লাগি গ'ল আইতাৰ বাবে তাৰপাছতে আহিলে ঘৰখন ওখ কৰি দিয়া হ'ল ওখৰ লগতে আমি যোনটো স্পেচ এই স্পেচটো বহলাই দিয়া হ'ল বহলাই দিয়াৰ পাছতে আইতাৰ পাকঘৰ বুলিবলৈ ছেপাৰেটকৈ একো নাছিল সেইকাৰণে এইফালে এখন পাৰ্টিশ্যন দিবলগীয়া হ'ল পাৰ্টিশ্যনখন দিয়াৰ পাছতে এতিয়া আইতাই নিজৰ হোৱা জেগাডোখৰ বেলেগকৈ ৰাখিব পাৰিছে আৰু পাকঘৰ য'ত তেওঁ আহাৰ বনায় সেই পাকঘৰখন বেলেগকৈ ৰাখিবলৈ পাৰিছে আৰু তাৰপিছত মাটি ভৰাবলগীয়া হ'ল কাৰণ ঘৰখনত মানে কি হৈছিল ইফালে সিফালে য'তে ত'তে মাটি ডাব খাই গৈছিল এতিয়া সেই প্ৰব্লেমটো আমি মাটি আকৌ আনি পেলাই ভৰোৱাৰ পাছতে ছল্ভ কৰিবলৈ পাৰিলোঁ নিশ্চয় ভিতৰখন আপোনালোকে তথাপিতো ইমান ডাঙৰ যেন দেখা নাই হয় নাই কিন্তু আমাৰ কেপাচিটি যিহেতু মোৰ প্ৰথম প্ৰজেক্ট আছিল সেই কেপাচিটি হিচাপত মই এই প্ৰজেক্টটো হাতত লৈছিলোঁ আৰু কেনেধৰণত কৰিম কি কৰিম একো আইডিয়া নাছিল তথাপিতো আমি এই ঘৰখন বনাবলৈ চেষ্টা কৰিলোঁ আৰু তেনেধৰণত এই ঘৰখন তৈয়াৰ কৰা হ'ল ঘৰখন দেখুৱাই দিলোঁ এতিয়া মাজতে আইতাক বোলো এবাৰ দেখুৱাই দিওঁ আইতাৰ মুখৰ হাঁহিটো দেখুৱাই দিওঁ প্ৰথমতে আইতাৰ ঘৰত আপোনালোকে টকৌপাত দেখা পাইছে হয় নাই কিন্তু মই টকৌপাত নহয় টিংপাত লগাই দিম বুলি কৈছিলোঁ কাৰণ টিংপাত নালগোৱা বুলি মোক বেয়া নাপাব আইতাৰ ডিমাণ্ডটো শুনি মেলিহে আমি টকৌপাত লগালোঁ এই টকৌপাতখিনি যেতিয়া চেঞ্জ কৰিবলগীয়া হ'ব সেই মতেৰে আমি সলনি কৰি দিম সেইটো কথা আপুনি টেনশ্যন ল'ব নালাগে সেইকাৰণে আইতাৰ ঘৰত কাৰেণ্ট আছেনে নাই একেবাৰে নাই ন একেবাৰে নাই মানে কিমান বছৰ ধৰি আপুনি কাৰেণ্ট ব্যৱহাৰে কৰা নাই 10-20 বছৰ মানে হ'ল মই কাৰেণ্ট ব্যৱহাৰ নকৰোঁ চাকি জ্বলাওঁ মমবাতি জ্বলাওঁ আৰু যদিও মই কাৰেণ্টৰ কানেকশ্যন কৰি দিওঁ তেতিয়া কি হ'ব মাহে মাহে বিল দিব লাগিব আকৌ বিল দিলে সেইটো এটা আৰু এটা সমস্যা আপোনাৰ ওপৰত জাপি দিয়া নিচিনাই হৈ যাব আইতাৰ কাৰেণ্টৰ সমস্যা যি আছিল বুলি এইকাৰণে কৈছোঁ কাৰণ বৰ্তমান সেই প্ৰব্লেমটো দূৰ কৰি দিয়া হ'ল কাৰণ কেলে ছ'লাৰ পেনেল লগাই দিয়া হ'ল লগতে 3টা লাইট এইফালে বাহিৰৰ কাৰণে এটা লাইট ইয়াত এটা মাজতে লাইট দিয়া হৈছে কাৰণ এই ৰুমটোৰ কাৰণে মানে আইতাৰ ৰুমৰ কাৰণে এইফালে এটা লাইট প্ৰয়োজন হ'ব সেইবাবে এইফালে এটা লাইট লগাই দিয়া হ'ল পাকঘৰৰ কাৰণে লাইটটো ছেপাৰেট কৰি দিছোঁ যিহেতু মাজত যদি এটা ৰুমৰ কাৰণে কৰোঁ দিগদাৰে হ'ব সেইকাৰণে 3টা লাইট দি দিয়া হৈছে বাহিৰত পাকঘৰত আৰু আইতাৰ ৰুমৰ বাবে ঠিক আছে না আইতা এতিয়া বঢ়িয়া ৰাতি একদম জোনাকে হৈ থাকিব সেইটোৱে এতিয়া নিজৰ মনটো মুকলি লাগিব মুকলি লাগিব সেইটোৱে আইতাই লগৰ বুলি ক'ব লাগিব ন খুবেই মৰম কৰে একদম মানে নিজৰ কি বুলি ক'ম নিজৰ ল'ৰা ছোৱালী নিচিনাই মৰম কৰে আৰু কি হৈছে জানে নাই এই চাক কুকুৰা পোৱালিকেইটা আছে লগতে আমাৰ এইয়া আইতাৰ আশে পাশে ঘূৰি ফুৰে আইতাৰ বিচনা ধৰি যায় হেৰি কৰি থাকে মুঠতে আইতাৰ লগতে থাকে আৰু পূৰা ভাল পায় নেকি বাৰু কি ভাল পায় মই নাহিলে নেখায় বিচাৰি ফুৰে আৰু পানী আনিব গ'লেও গুচি যায় মানে একদম লগতে থাকে খালি ৰাতি এইডালত উঠি পিনি শুই থাকে কিন্তু আপুনি লগত থৈ ধুনীয়া আৰু মই মৰম কৰোঁ যে বস্তু চবকে মৰম কৰোঁ মানুহৰ প্ৰতি নহয় জন্তুৰ প্ৰতি প্ৰাণী মানেই মই ভাল পাওঁ মাছবোৰ জীয়াই থ'লে খাবলৈ বেয়া লাগে ইমানে মৰম কৰোঁ মানে এতিয়া আইতাই একদম মোৰ মুখৰ কথাখিনিয়ে কৈ থকা যেন লাগিছে এইটো খাবলৈ দিছিলে ল'ৰা এটাই এনেই পূজা বুলি আৰু মই মৰমতে থৈ দিছোঁ মাৰিবলৈ বেয়া লাগে খাবলৈ ইমান ভাল নালাগে আৰু অকলশৰীয়া যে কেমেৰা আগত লাজ লাগে নেকি নালাগে নালাগে লাজ লাগিব
এয়াই মানে কথা পাতি চাব বঢ়িয়া লাগে পাতি পেলাই একদম মানে ভাল লাগে আৰু কিবা এটা সেইদিনা বোলে আইতাই মই কথা এটা কৈ দিওঁ আইতাক সোধে মানে বহুতে যে অঁ ল'ৰাটো কোন হয় কোনে বনাই দিলে আইতাই কয় মোৰ 2টা ল'ৰা আছিল কি সৰুতে সেইটো মোৰ নিজৰে ল'ৰা আছিলে সৰুতে ক'ৰবাত দি পালো নেকি এতিয়া ডাঙৰ হৈ মোক বিচাৰি আহিছে আৰু পাই মোক প্ৰথম ঘৰটো বনাই দিছে আহে লগৰীয়াবোৰ ইমান ধুনীয়া ঘৰ হ'ল বহল হ'ল মোৰ গাঁৱৰ মানুহে সুধে কেলে দিছে নিজৰ ল'ৰাই দিছে মই কি ক'ম মই খোজা নাই টিংপাত দিম বুলি ক'লে টিংপাতো মোক নেলাগে গৰম উঠিব মানুহবোৰে এতিয়া কয় তুই ইমান অকৰা না গৰম উঠে নেকি টিংপাত মই সেইখিনি সময়ত বহুত গৰম আছিলোঁ মই গৰম উঠিব বুলিয়ে ক'লোঁ আৰু নেলাগে মোক টিংপাত মই সদায় টকুপাততে ডাঙৰ হোৱা মানুহ মই টকুপাতেই ভাল পাওঁ মই এনেকৈ মোৰ নিজৰ ল'ৰা বেটা নিচিনাই লাগে সেইকাৰণে মই ক'লোঁ আৰু নিজৰ বেটা বুলি এই কথাখিনি আপোনালোকৰ লগত এইকাৰণে শ্বেয়াৰ কৰিব বিচাৰিছোঁ যে এতিয়া চাওক আমাৰ যোনটো ৰিলেশ্যন বিল্ড হ'ল এই ৰিলেশ্যনটো সদায় কাৰণে থাকিব হয়নে ঘৰটো বেয়া হ'লেও আকৌ আহিম বনাবলৈ আৰু যদি আপোনালোকৰ ওচৰত এনেকৈ আশে পাশে ধৰি লওক কিছুমান প্ৰয়োজনীয় লোক আছে তেনেহ'লে আপোনালোক আগবাঢ়ি আহক মই চাগে সকলো জেগাতে যাব নোৱাৰিব পাৰোঁ কাৰণ মোৰ কাৰণে সম্ভৱ নহ'বও পাৰে যদি আমি সকলোৱে মিলি পেলাই আগবাঢ়ি আহোঁ আৰু ইজনে সিজনক সহায় কৰোঁ তেনেহ'লে আৰু কি লাগে এয়াই বহুত হয় নাই এটা এয়াই বহুত আশা কৰিছোঁ আমাৰ যি উঠি অহা চাম তেওঁলোকেও এনেকুৱা কাম হাতত লয় আৰু আগবাঢ়ি গৈ থাকে এয়া মোৰ সোণৰ অসমৰ যোনটো এটা দৃশ্য মই ভাবি ৰাখিছোঁ এনেকৈ লাহে লাহে আগবাঢ়ি গৈ থাকিব যিহেতু এইটো মোৰ প্ৰথম প্ৰজেক্ট আছিল মোৰ একো আইডিয়া নাছিল যে কেনেধৰণৰ কি কৰিলে ভাল হ'ব কেনেকৈ ধৰি লওক কামত লগাব লাগিব সেই হিচাপত যদি মই কামৰ সেইটো চাওঁ যে কেনেকুৱা ধৰণত কাম কৰিলে মোৰ আগৰ মানে ঘৰখিনিৰ লগত যদি মই কম্পেয়াৰ কৰোঁ এই ঘৰখনৰ কাম যদি মই জেনুইনলি ক'বলৈ যাওঁ ইমানো ভাল হোৱা নাই মানে মই ইমান ছেটিছফাই হোৱা নাই বাকী ঘৰখিনি যিমান ছেটিছফাই হৈছিলোঁ এইটো মই জেনুইনলি এটা ট্ৰেন্সপেৰেঞ্চি ৰাখিব বিচাৰিছোঁ আপোনালোকৰ লগত সেইবাবে মই খোলাকৈ কৈ দিছোঁ যে ইমানো সুখী হোৱা নাই প্ৰজেক্টটোৰ লগত কিন্তু তথাপিতো আইতাৰ যিহেতু পানী পৰা সমস্যাটো নিশ্চয় দূৰ হ'ল এতিয়া বহল ওখ চব কৰি দিয়া তথাপিতো মই বেৰৰ কামখিনি লৈ ইমান ছেটিছফাই হোৱা নাই কিন্তু এতিয়া বৰ্তমান একো প্ৰব্লেম হোৱা নাই ধুনীয়াকৈ তেওঁ আছে নিজৰ জীৱন ধুনীয়াকৈ পাৰ কৰিব পাৰিছে লাইটো লাগি গ'ল চব লাগি গ'ল এতিয়া তেনেধৰণৰ একো সমস্যা নাই সমস্যা অলপ সমস্যাখিনি দূৰ কৰিম এয়াই আছিল আজিৰ মোৰ ব্লগ আৰু এয়াই আছিল তিলেশ্বৰী সোণোৱাল আৰু এয়াই আছিল মোৰ প্ৰথম ঘৰ বনোৱা প্ৰজেক্ট যোনটো মই হাতত লৈছিলোঁ আৰু অৱশেষত আপোনালোকক আপডেট দিবলৈ পাৰিলোঁ যে এই ঘৰখনো সম্পূৰ্ণ হৈ গ'ল বুলি সমাপ্ত কৰি দিছোঁ সদায় দৰে সুখী থাকক সুখী থাকক স্মাইল কৰি থাকক পজিটিভ থাকক মই সময় গৈ চাইনিং অফ